এবাৰ অসম গ্ৰন্থমেলাত আদৰ বাঢ়িছে নতুন লেখক লেখিকাৰ নতুন সৃষ্টিৰ প্ৰতি বৃহস্পতিবাৰে অষ্টম দিনত ভৰি দিয়া গ্ৰন্থমেলাত বেষ্ট ছেলিংৰ শাৰীত আছে ন পুৰণি কেইবাখনো গ্ৰন্থ নিজৰ ৰুচি অনুযায়ী পাঠকে গ্ৰহণ কৰিছে নতুন লেখকৰ নতুনকৈ প্ৰকাশ কৰা গ্ৰন্থ অষ্টম দিনত ভৰি দিলে অসম গ্ৰন্থমেলাই আৰু যোৱা বিগত সাতটাকৈ দিনত প্ৰায় 2.5 কোটি টকাৰ গ্ৰন্থ বিক্ৰী হৈছে অসম গ্ৰন্থমেলাত মহানগৰীৰ চানমাৰীত চলি আছে দ্বিতীয় অসম গ্ৰন্থমেলা গ্ৰন্থমেলাত এইবাৰ কি কি গ্ৰন্থই লাভ কৰিছে সমাদৰ এইবাৰ যিহেতু দেখা পোৱা গৈছে যে গ্ৰন্থমেলাৰ বাকৰিলৈ যথেষ্ট সংখ্যক পঢ়ুৱৈ আহিছে আৰু এইবাৰ বিশেষকৈ কোনো এখন কিতাপ বেষ্ট চেলাৰ হৈছে বুলি আমি ক'ব নোৱাৰোঁ কাৰণ এইবাৰ দেখা পোৱা গৈছে যে পঢ়ুৱৈসকলৰ যি ৰুচি অনুযায়ী এইবাৰ পঢ়ুৱৈসকলে বিভিন্ন ধৰণৰ গ্ৰন্থ আঁকোৱালি লৈছে আৰু গ্ৰন্থসমূহৰ বিক্ৰীও সেইমতে এভাৰেজ এটা গড় হিচাপত কেইবাখনো গ্ৰন্থ এইবাৰ গড় হিচাপত বিক্ৰী হৈছে আমি আছোঁ এই মুহূৰ্তত বৰ্ণ প্ৰকাশনে যিহেতু এইবাৰ কেইবাখন নতুন গ্ৰন্থ নতুন লেখকৰ গ্ৰন্থ উন্মোচন কৰিছে আৰু দেখা পোৱা গৈছে যে বিশেষকৈ পঢ়ুৱৈসকলৰ যি আগ্ৰহ সেয়া যথেষ্ট দেখা পোৱা গৈছে এইবাৰ কেনেকুৱা ধৰণৰ গ্ৰন্থ আপোনালোকে বিচাৰিছে ভাল লগাবোৰ চাইছোঁ প্ৰত্যেক বছৰে আহোঁ যিহেতু আৰু যিখিনি ভাল লাগে সেইখিনি ল'বলৈ অকণমান চেষ্টা কৰিছোঁ মই সদ্যহতে তৰালিবাৰ এইখন ভইচ অফ নাইটিংগেলখন লৈছোঁ যোৱাকালি আহি পেলাই আজিও আহিছোঁ কিতাপ চাই আছোঁ জাষ্ট সোমাইছোঁ চাওঁ বাকী আৰু আহিছোঁ চাই আছোঁ মন পচন্দৰ কিতাপ কি বৰ্তমান এখন ল'লোঁ চম্পাৱতীৰ নৈকৈ সজা ঘৰখন এখন চাওঁ আৰু ইয়াতে প্ৰথমে সোমাইছোঁ বৰ্ণতে বাকী আৰু চাওঁ যুৱ লেখকৰ গ্ৰন্থই এইবাৰ ভৰাই তুলিছে গ্ৰন্থমেলাৰ বিপণী এইবাৰ দেখা গৈছে প্ৰতিটো প্ৰকাশন গোষ্ঠীয়ে নতুন নতুন লেখক লেখিকাক তেওঁলোকে আগুৱাই আনিবলৈ নতুন নতুন লেখক লেখিকাক গ্ৰন্থ প্ৰকাশ কৰিছে আৰু পূৰ্বায়ন প্ৰকাশনীও এইবাৰ কেইবাখনো নতুন গ্ৰন্থ কাব্যগ্ৰন্থ আৰু উপন্যাস বা গল্পৰ কিতাপ তেওঁলোকে এইবাৰ পাঠকৰ মাজলৈ আনিছে আমি জানিব চেষ্টা কৰিম কি কি গ্ৰন্থ এইবাৰ আছে যিহেতুকে নতুন কেইবাখনো গ্ৰন্থ আছে অকণমান কথা পাতিব চেষ্টা কৰিছোঁ এইবাৰ কেনেকুৱা ধৰণৰ গ্ৰন্থ আপোনালোকৰ নতুন নতুন গ্ৰন্থ এইবাৰ আমাৰ নতুন গ্ৰন্থ কেইবাখনো ওলাইছে আমাৰ পূৰ্বান প্ৰকাশন নতুন গ্ৰন্থ কেইবাখনো ওলাইছে এখন তাৰ ভিতৰত এখন হৈছে আপোনাৰ হালধীয়া জোতা বুলি হালধীয়া জোতা বেষ্ট চেলাৰ বুলি ক'ব লাগিব বেষ্ট চেলিং হৈছে বুলি ক'ব লাগিব এইখন মণিপুৰগত সাহিত্য পতাকা লাভ কৰিছে 2022 বৰ্ষৰ ঠিক আছে লগতে ৰাহুল গৌতম শৰ্মা তেখেতৰ এখন সুন্দৰ কবিতা পুথি এতিয়ালৈ ইমানেই এইখনত মানে বেষ্ট চেলিং বুলি ক'ব লাগিব অহাৰ পৰা আপোনাৰ প্ৰায় 200 কপি 300 কপি লগত মানে লগালগে শেষ হোৱা বুলি ক'ব লাগিব ফেচবুকত চৰ্চিত এখন উপন্যাস তুমি সুখী নে অৰুণাম তহঁতৰ ববিতা বৰা গগৈৰ এখন এখন ভাল চলি আছে বুলি ক'ব লাগিব আমি নতুন নতুন লেখক লেখিকাৰ গ্ৰন্থ নতুন নতুন গ্ৰন্থ লেখক গ্ৰন্থ আমাৰ বেছি আছে ঠিক তেনেদৰে এখন দিগন্ত নিবিড় বুলি নতুন লেখকহেঁত ঋতু বিলুপ্তি বুলি ঠিক আছে মৌচুমী শৰ্মা বৰুৱা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মুখ্যমন্ত্রী